মণিপুৰৰ এই হিংসাত্মক পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী এন বীৰেন সিঙক সাক্ষাৎ নেছো আৰু আছুৰ প্ৰতিনিধি দলৰ আলোচনা কালত প্ৰতিনিধি দলে মুখ্যমন্ত্ৰীক প্ৰদান কৰে স্মাৰক পত্ৰ। আছু নেছো দলটোৱে মূলতঃ শান্তি আৰু সদ্ভাৱনাৰ পৰিৱেশ সৃষ্টিৰ বাবে পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰীক আহ্বান জনায়। শৰণাৰ্থী শিবিৰত অত্যাৱশ্যকীয় খাদ্যৰ লগতে শিশু খাদ্য আৰু চিকিৎসা সেৱাকো নিশ্চিত কৰিবলৈও আহ্বান জনায়। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক বৰ্ষ নষ্ট নোহোৱাকৈ শিক্ষা ব্যৱস্থাটো আগবঢ়াই নিবলৈও আহ্বান জনায় নেছো আৰু আছুৱে। পুনৰ সংস্থাপন, ক্ষতিপূৰণ আদি বিষয়সমূহেও স্থান লাভ কৰে আলোচনাত। এই সময়টোত আমি কাকো বোকা ছটিয়াব খোজা নাই, কাৰণ মণিপুৰৰ পৰা আহিছোঁ, মণিপুৰৰ পৰিস্থিতি কেনেকুৱা, আজিও এটা সাংঘাতিক ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত সান্নাহান দিবলগীয়া হৈছে। গতিকে মই কাকো বোকা ছটিয়াব খোজা নাই, কিন্তু আমি এটা স্পষ্টকৈ কৈছোঁ যে আমি ছাত্ৰ সংগঠন হিচাপে নেছো আছো বা নেছোৰ অন্তৰ্গত সকলো সংগঠনে মণিপুৰৰ খিলঞ্জীয়া মানুহক স্পষ্টকৈ আমি বাৰ্তা দিছোঁ যে মণিপুৰৰ খিলঞ্জীয়া মানুহ অকলশৰীয়া নহয়, উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহ মণিপুৰৰ খিলঞ্জীয়া মানুহৰ লগত আছিল, আছে, থাকিব। সদ্ভাৱনাৰ পৰিৱেশ আমি সৃষ্টি কৰিব লাগিব, বিশ্বাসৰ পৰিৱেশ ঘূৰাই অনাৰ প্ৰক্ৰিয়া আমি অব্যাহত ৰাখিব লাগিব আৰু আলোচনাৰে গোটেই সমস্যাটো সমাধান কৰিব লাগিব। কিন্তু সমাধান কৰাৰ দায়িত্বটো কিন্তু আলোচনাৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ দায়িত্বটো কিন্তু চৰকাৰৰ, কেন্দ্ৰীয় চৰকাৰ মণিপুৰ চৰকাৰে নিৰৱচ্ছিন্নভাৱে উদ্যোগটো ল'ব লাগিব। আৰু গৃহমন্ত্ৰী গ'ল, তিনিদিন থাকিল, পৰিস্থিতিটো নিয়ন্ত্ৰণ অহা নাই। প্ৰধানমন্ত্ৰীগৰাকীয়ে মনে মনে থকাটো উত্তৰাঞ্চলৰ প্ৰত্যেকজন খিলঞ্জীয়া মানুহৰ মনত খুব আছে, মণিপুৰৰ মানুহৰতো খুব আছে, উত্তৰাঞ্চলৰ প্ৰত্যেকজন খিলঞ্জীয়া মানুহৰ মনত খুব আছে। গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ত মণিপুৰত হিংসাৰ অৱসানেৰে শান্তিৰ আলোচনাৰ প্ৰক্ৰিয়া আগুৱাই নিবৰ কাৰণে বিশেষভাৱে ফলপ্ৰসূ পদক্ষেপ ল'ব লাগে। খবৰৰ ধাৰা অব্যাহত ৰাখিম। গুড মৰ্ণিং, 18ত সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।